মানে মৃতদেহটো পৰি আছে তেওঁলোকে চিনাক্ত হোৱা নাই আমাৰ ছাৰহঁত আহিব মেজিষ্ট্ৰেট আহিব তাৰপিছত আমি মৃতদেহটো মানে তলমুৱাকৈ আছে যে ওপৰমুৱাকৈ হ'লেহে গম পোৱা যাম এতিয়া গাঁৱৰে এনে নে মানে অচিনাক্ত এনে গম পোৱা যাব এতিয়া হয় হয় মানে আগতে এনেকুৱা ঘটনা হোৱা নাই বুলি কৈছে যিহেতু মানে মৃতদেহ এটা উদ্ধাৰ হৈছে অচিনাক্ত ৰাইজৰ মাজত উৎকণ্ঠা হৈছে আৰু কোন হয় কোন নহয় এনেকুৱা হৈছে নাজানোতে মই এইমাত্ৰ কৈ আহিছো আপোনালোকে কি দেখিছে এতিয়া এতিয়া ধৰক দেখিছে উপঙি আছে কি উপঙি আছে মানুহ এটা চিনাক্ত হোৱা নাই নাই কেতিয়াৰ পৰা উপঙি আছে নাজানো দেই কিন্তু এতিয়াহে ধৰা বস্তি এটাই তিনি মানুহ এটাই দেখা পায় এনে মানুহজনকৰ কিবা গম পাইছে নেকি নাই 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 গম পাইছে নাই মানুহজন ক'ৰ হয় কি হয় কিবা গম পাইছে একদম ধৰিব পৰা নাই মাথাৰো তল কৰি পৰি আছে মানে এনেকৈ এনেকৈ তল কৰিবলৈ কৰিছে পিছফালে ওলাই আছে ধৰিব পৰা নাই কেতিয়া দেখা হৈছে এইমাত্ৰ দেখা হৈছোঁ মই খবৰ পাই এইটো এইমাত্ৰ দেখালোঁ আৰু ঠাইখিনি কি কয় এই বালিপাৰা গম পোৱা হৈছে ওচৰৰ মানুহজন সন্ধান নাই বুলি গম পোৱা হৈছে এনেই শুনিছোঁ তেনেকৈ এতিয়ালৈ প্ৰপাৰ খবৰটো পোৱা নাই আৰু মানুহৰ মাজত এটা যথেষ্ট কৌতূহলৰ সৃষ্টি হৈছে হয় তাৰপিছত এটা কথাখিনি কৌতূহলটো মানে এনেকুৱা আচৰিত কথাটো এটা মানুহ ল'ৰা এজন মৰি আছে পানীত পৰি মৰি আছে নে কেনেকুৱা তেনেকুৱাই হৈ আছে আৰু গতিকে মানুহবিলাকে ধৰিব পৰা নাই বিচাৰি আছে ইয়াৰে এজন সন্ধান কৰি আছে ফোন ধৰা নাই বুলি কৈছে গতিকে হ'ব পাৰে নহ'ব পাৰে ঠিক তেনেকুৱা চিনাক্ত হোৱা নাই উঠোৱাৰ পিছত গম পোৱা যাব আৰু এতিয়া অনুমান ত্ৰিছ তেনেকুৱা ত্ৰিছ পঁয়ত্ৰিছৰ ভিতৰত হ'ব লাগে এতিয়া অনুমান কৰিব পৰা কণ্ডিশ্যন অৱস্থাত নাই মানুহজন যিহেতু মূৰটো তলত দৈ কৰি আছে তো পানীত এতিয়া ধৰিব পাৰে কিন্তু 25 বা 30 বছৰ যুৱক হ'ব লাগে আৰু তেনেকুৱা এটা অনুমান হৈছে আহিছে আহিছে প্ৰশাসনৰ লোকসকলো আহিছে তেওঁলোকে এছ ডি আৰ এফৰ মানুহ আহিলে মানে ডেড বডিটো উঠাম বুলি কৈছে আৰু অঁ সেইটোতো হয় কাৰণ এইটো এটা বৰ পৰিৱেশটো বৰ হেৰি হৈছে মানে সৰু সৰু ল'ৰাবিলাক এনেকুৱাকৈ মানে এটা হেৰি হৈছে কি কণ্ডিশ্যনত হৈছে এই কথাটো ধৰিব পৰা নাইতো গতিকে মানুহ অলপ ভয় শংকা আৰম্ভ হেৰি হৈছে বাৰু